ইয়াত কোনো সত্যসত্যতা নাই আৰু এইটো আপোনালোকক মই দৃঢ়তাৰে কৈছোঁ গতিকে এইটো সম্পূৰ্ণ মিছা আৰু এটা কথা কৈছে যে ইয়াত আমাৰ সমবায় জব্বৰালীক আমি কিয় ৰখা নহ'ল গতিকে এইটো বস্তুটো মই যদি কমিউনিটি আমাৰ সম্পাদক ডাঙৰীয়াও আছে তেওঁ সুধিলেও গম পাব আৰু তথাপিতো মই কৈছোঁ সভাপতি হিচাপে যে ইয়াত আমাৰ আজি লকডাউনৰ পৰা আমাৰ সমবায় অৱস্থাটো ভাল নহয় আজি মোৰ নহয় গোটেই সমবায়বিলাকৰ অৱস্থাটো ভাল নহয় কাৰণ আপোনালোকে জানে চৰকাৰীভাৱে আমি বহুত টকা আমি পাবা বহু লাখ টকা আমি পাবা আছোঁ এতিয়া কথা হ'ল আমাৰ খালি অকল জব্বৰালী নহয় আমাৰ এটা দিলীপ দাস বুলি পেলাই তেওঁকো আমি অৱসৰ দিছোঁ তেওঁকো কৈছোঁ যে আমাৰ কাম কাজ নালাগে আমাৰ যিকেইটা নতুন মানুহ সোমাইছে তাৰমানে তাৰ জব্বৰালীৰ আগত যিকেইটা আছিলে আমাৰ ইয়াতে পাঁচজন আছিলে ষ্টাফ বেংকৰ এতিয়া আমাৰ তিনিজন আছে আপোনালোকে খবৰ লওক গতিকে আমি কিন্তু যিকেইজন নতুন তেওঁলোকক আমি কৈছোঁ তেওঁলোকে আঠমাহ দহমাহ কিবা টেম্পৰাৰী কাম কৰিছিলে কৰাৰ পিছত তেওঁলোকে আমি কৈছোঁ যে আমাৰ পইচাৰ অৱস্থা ভাল নহয় গতিকে আমি তেনেকুৱাকৈ আহিলোঁ গতিকে আমি অব্যাহতি লৈছোঁ আৰু তাৰ কাৰণে তেওঁ আমাকতো অপযোগী নহ'ব নাই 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 এইটো সম্পূৰ্ণ মিছা কথা কোনো প্ৰস্তাৱ উস্তাৱ নাই এইবিলাক সম্পূৰ্ণ মিছা কথা এঘৰীয়া কৰা নাই আমাৰ ৰাইজৰ ফালৰ পৰা কোনো এঘৰীয়া কৰা নাই আজি আমাৰ দহ বছৰৰ বৰঙণি কিমান আমি ধৰক 1000কৈ বৰঙণি উঠাইছিলোঁ বা আমি প্ৰতি বছৰে উঠাওঁ আমাৰ 2-3 হাজাৰকৈ বৰঙণি উঠাওঁ প্ৰতি বছৰে সেই বৰঙণিটো আমাক দিব লাগিব কাৰণ সেই বৰঙণিটো আমি তিনিটা মছজিদ তিনিটা চলাওঁ মাজাৰ এখন চলাওঁ ইলেক্ট্ৰিক লাইনৰ বিল আমি মাহত 8000-9000কৈ দিওঁ আজি জনাব আমি 4জন জনাব ৰাখোঁ সেই জনাবকেইজনক আমি দৰমহা দিওঁ 8000-10000কৈ মাহত আমি খাদিম ৰাখোঁ সেই খাদিমকেইজনক আমি 3-4 হাজাৰকৈ দৰমহা দিওঁ তাৰপিছত আমাৰ বিভিন্ন ইলেক্ট্ৰিক লাইনৰ খৰচ মটৰৰ খৰচ কিবাৰ খৰচ বিভিন্ন খৰচ সেইবিলাক আমি বহুত বছৰীয়া বৰঙণি আমাৰ মানে 3000মানকৈ পৰে আমাৰ বছৰত আমাৰ বৰঙণি গতিকে সেইবিলাকতো আমাক লাগিব আমাৰ নিয়ম কানুনৰ মাজততো আমাৰ যাব লাগিব আমাক তেওঁলোকে যদি সেইবিলাক বহন কৰে আমাৰ ক'ব লগা নাই আৰু লগতে আমাক প্ৰতিশ্ৰুতি দিব লাগিব যে সমাজৰ লগত আমি যি কয় সমাজে মানি চলিম এই ধৰক আপোনাৰ কাম কাজ হওক বান্ধন আজি যদি চাওক আজি যদি আমি সমাজৰ বান্ধন নাৰাখোঁ কালি যেতিয়া আপোনালোকৰ অঞ্চলত যদি গৰু চুৰ হ'ব ভলাগাঁৱৰ এজনে যাই পেলাই যেতিয়া কওঁ ওলাই তই গৰু চুৰ কৈছে ভলাগাঁৱৰ মানুহ তেতিয়া আপোনালোকে ভাল নাপাব আজি আমি হয় আমি আজি জুৱা খেলা বন্ধ কৰিছোঁ আজি সামাজিক হিচাপে কিছুমান বন্ধন আছে আজি মদ খাই পেলাই আপোনাৰ হেৰি কৰি দম্বলি গ'লে মদৰ আমি সেইটো বন্ধ কৰিছোঁ আপোনালোকে খবৰ লওক যে ভলাগাঁৱত মদ খোৱাটো জুৱা খেলাটো বন্ধ আছে আজি তেওঁলোকৰ দৰে দুজন মদহী কিবা এটা কমপ্লেইন দিব আজি জব্বৰ হওক জব্বৰৰ ভায়েক হওক তেওঁলোকৰ দৰে মদহী কেইজনমানে আমাক কমপ্লেইন দিব তো আমিতো এই ক্ষেত্ৰততো আমি আৰু মানে মই অন্তত এই ক্ষেত্ৰততো মানিব টান পাইছোঁ যে পঞ্চায়তৰ সভাপতি কৈছে যে মোক গাঁও বন্ধানে লিখি দিয়াৰ কাৰণেহে মইও দিছোঁ গতিকেতো আপোনালোকে গম পালে যে তেওঁ কোনো ভেৰিফিকেশ্যন কৰা নাই আৰু গাঁও প্ৰধানটোৰ ওপৰত আমাৰ যিহেতু এটা কেছ চলি আছে ৰাইজোহা এটা কেছ চলি আছে গাঁও প্ৰধানৰ ওপৰত গতিকে আমাক গাঁও প্ৰধানে আমাক আৰু ভাল পাব নেকি ভাল কথা ক'ব নেকি সঁচা কথা ক'ব নেকি গতিকে গাঁও প্ৰধান যেতিয়া আমাৰ ওপৰত শত্ৰু এটা কাৰণ আমাৰ ৰাইজৰ মাটিত তেওঁ আত্মসাত কৰিছে আমি তাৰ বাবে আমাৰ কেছ চলি আছে আমি এইটো এই মই এই লাইফটো এই মাইকত মইতো মিছা কথা ক'ব নোৱাৰোঁ তেওঁ কালি মোৰ ওপৰত কেছ কৰি দিব তেওঁ কালিৰ ওপৰত মোক কেছ কৰি দিব যে তেওঁ মিছা কথা কৈছে মোৰ ওপৰত কোনো কেছ নাই তেওঁ কেছ কৰি গৈ তেওঁ ৰাইজৰ মাটি আত্মসাত কৰাৰ পিছত আমি তেওঁৰ ওপৰত কেছ দিয়াৰ পিছত তেওঁ নিশ্চয় ভাল কথা নেলখে তেওঁ নিশ্চয় ভাল কথা নকয় আচল কথা নকয় গতিকে এইবিলাকতো আমাৰ ক'ব লগা আৰু কি আছে তাতকৈ আৰু মইতো প্ৰমাণ হোৱাকৈ দিছোঁ আজি আপোনালোকে যিটো প্ৰথম কথা কৈছে মই এটা কথা ক'ব পাহৰিলোঁ যে আপোনালোকে যেতিয়া আপোনালোকৰ আমাৰ এই ল'ৰাটো ঢুকাইছিলে ল'ৰাটো যেতিয়া ছুইচাইড কৰিছিলে মোৰ তাতে তেওঁলোকে জব্বৰালীয়ে প্ৰথম মোৰ পৰা 10 লাখ টকা দাবী কৰিলে মানে 10 লাখ টকা দিলে কেছটো উঠাই দিব মোক ক'লে যে এনেকৈ তেনে ঘটনা কেছ এটা উঠাই দিম 10 লাখ টকা দিলে তাৰপিছত তেওঁ এটা এডভকেটৰ জৰিয়তে আমাৰ গাঁৱৰ উকিল এটাৰ জৰিয়তে তেওঁ 7 লাখ টকা খুজিলে তাৰপিছত আমাৰ এজন দোকানীৰ জৰিয়তে 2 লাখ টকা খোজালে তো মই কৈছোঁ 1 টকাও নেদোঁ মই কৈছোঁ 1 টকাও নেদোঁ লাগিলে আমি যদি দোষ নকৰাকৈ যদি ভগৱানে আমাক যদি আল্লাহ যদি আমাক জেলেও দিয়ে উপায় নাই আৰু মোৰ বিশ্বাস মহামান্য আদালতৰ ওপৰত পূৰা বিশ্বাস আছে যে যেতিয়া অন্যায় নকৰিম তেতিয়া নিশ্চয় আমাৰ মই ভাবোঁ মোৰ নিশ্চয় তেনেকুৱা কোনো পাপ কাম কৰা নাই যেতিয়া মই কোনো হেৰি কৰা নাই গতিকে এইটো আপোনালোকক জনালোঁ আপোনালোকে খবৰ লওক যে পইচা খুজিছে নাই তাৰ সাক্ষী লাগিলে সাক্ষী দিম মই গতিকে সেনেকুৱা যেতিয়া পইচা নাপাই পেলাই মোৰ ওপৰত ব্লেম দিব তে মই কি কৰিম এতিয়া আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।